তোমাক ইন্দ্রচিত জয় শ্রীরাম সুন্দর, জয় জয় শ্রীরাম সুন্দর, জয় জয় জয়। এ দুৰ্গৰ্জন সম্ভৱত সৈন্যাৰ ইচেৰা ভাতৃবোধৰ প্ৰতি খুট ল'বলৈ হাজু খা ভাই নগরিব চিন্তা লকু সকলকে পঠিয়াম আমি চমর সাধনে তহত ভদ্র বালক ফুৰিছ বনে বনে অনাই বনাই এই কোনটোই বদর বান্দর কিয় করো আরে ব্যবহার আমার প্রতি তহতে তেনেহলে সেই বসন্ত বালক ঠিক কৰি দেনেও অনুযোগ দাৰুণ আঘাত দিলি প্ৰভুৰ অন্তৰত আজ তহতৰ ৰক্ষা নাই অধৰ্মৰ হাতত অধম বানর সাৱধানে কথা বালক বুলিহে অজ্ঞান নকৰিবি আছে যদি শৰীৰত শক্তি বাহু যুদ্ধ কৰি দুখাটোৰ বিক্ৰম এই সামান্য বালকৰ ইমান স্পৰ্ধা বেছ তেন্তে চাওঁ বাৰু তহঁতৰ কত পৰাক্ৰম বেছ তেন্তে বীরবল রঘুবংশৰ শত্ৰু আমি শুনিছো তুমি বোলে ৰণত পাৰ কৰ কিন্তু কোৱা বীৰবল কোন নীতিমতা হিচা সৈন্য যুদ্ধ কৰিবলৈ বালকৰ বিৰুদ্ধে ভাবিছা নেকি সৈন্য দেখি ভয় কৰি ল'ব সমাপন কৰিব তোমাৰ প্ৰদান তহতেই তেন্তে ভাতৃবোধী পাখন্দ বালক না জানো তহতে মোৰ বীৰত্বৰ কথা সাগৰত সেতু বান্ধি বধিছিলো মই লংকাৰ ৰাৱণক নালাগে শুনাব তোমাৰ সেই বিজয় কাহিনী নাগ পাখারে বানিছিলি তোমাক ইন্দ্রচিত বীরে ভঙ্গ করি সত্যতার বধিলে লক্ষ্মণে ভাই দাদা গছৰ আগত লুকাই পালি কথা ইমানতো নাজানো কৈছা তোমাৰ বীৰত্বৰ কথা তোমাৰ সেই কলংকিত বিজয় কাহিনী শুনি ভয় খাব পাৰে অন্য কোনো কিন্তু বীৰৰ সন্তান আমি ভয় কি নাজানো হ'ব সেইকাৰণে বন্দী কৰি ৰাখিছো যজ্ঞৰ তুৰংগ কোনে হলো কাৰবা সন্তানিক অন্তৰত হৈছে মোৰ মায়াৰ দোষ জানোছা এইকত মোৰ তেনে আপোন কোনটো বালক দিয়া মোক সত্য পৰিচয় নহয় আছে যদি শৰীৰত শক্তি তেন্তে দিয়া যুদ্ধ তুমি নকৰি পাৰা সামান্য বালকৰ মুখত অত অহংকাৰ সাৱধান মৃত্যু তহঁতৰ চাপিলো চৰ ভাগ্যত যুদ্ধ নাই মনুজন আক্ৰমণ কৰা ভাই
নিজ পিতৃ ভাই দাদা রসাতেই শেষ বলি ভাবিলো নিশ্চয় বলা যাবে আমি মাতৃৰ সমীপে ব'লা দাদা বল ভাই দাদা ভাই আইক দেখুৱাবলৈ ৰামৰ অলংকাৰ খুলি লওঁ ল ভাই ভাই দাদা আইক দেখুৱাবলৈ মলুৱাটোকো লৈ যাওঁ ব'লা ভাই ইয়াক দেখি চাগে বৰ ভাল পাম এই মলুৱা উঠ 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 এই মলুৱা বল বল বল